হেল্ল' বন্ধুসকল, জনপ্ৰিয় কণ্ঠশিল্পী তৰালী শৰ্মা কান্দোনত ভাঙি পৰিছে। তেখেতৰ পৰিয়ালৰ এজন সদস্য, তেওঁৰ পিতৃতুল্য খুৰা বশিষ্ঠ দেৱশৰ্মা পৰলোকপ্ৰাপ্তি ঘটে। বশিষ্ঠ দেৱশৰ্মা আছিল বৰপেটা সত্ৰৰ বুঢ়া সত্ৰাধিকাৰ। আহকচোন আমি শুনো তৰালী শৰ্মাই কি বুলি কৈ কান্দি কান্দি নিজক সান্ত্বনা দিছে। যেতিয়া দেউতা ঢুকাইছিলে তেতিয়া আৱৰি ৰখা মানুহজন খুৰা আছিল। আচলতে নিজে দেহাৰে যাব নোৱাৰিলেও তাৰমানে এই খবৰ ৰখা, কথা পতা, কালিৰে পৰা আকৌ এবাৰ দেউতাক হেৰুৱা যেন লাগিছে। আচলতে কি ক'ম আৰু, সংগীতৰ ক্ষেত্ৰত আপোনাৰ পিতৃৰ পৰা, আপোনাৰ খুৰাৰ পৰা আপুনি নিশ্চয় বহুখিনি লাভ কৰিছে। সংগীতৰ ক্ষেত্ৰত বহু কথা শিকিছোঁ, বহু বেছি কথা। দেউতাই যেনেকৈ শিকাইছিল, সৰু খুৰাই যেনেকৈ শিকাইছিল, ডাঙৰ খুৰায়ো তেনেকৈ শিকাইছিল। বিশেষকৈ কীৰ্তনৰ কথা, কীৰ্তন ঘোষা, গুণমালা, নামঘোষা, এই গোটেইখিনিৰ সুৰবোৰ বিশেষ ধৰণে, যিবোৰ সাধাৰণতে শুনা নাযায়, তেনেকুৱা সুৰবোৰ কিন্তু শিকাই থৈ গৈছে। সেইবোৰ সুৰ শিকিছোঁ একেবাৰে। আজি ডেৰমাহ আগতো মই তেখেতে এটা সুৰ শিকাইছিলে, সেইটোও শিকিছোঁ, যি মানে একদম বেছি বেমাৰ হোৱাৰ আগতো। গতিকে ক'ৰবাত মানে এতিয়া কিবা এটা কথা সুধিবলৈ মানে এই সুৰটো কেনেকুৱা, সেই মানুহ এজন মানুহ নাইকিয়া হ'ল মানে আমাৰ পৰিয়ালত। এতিয়া হাঁহি থকা মুখখন, সেইটো আটাইতকৈ ডাঙৰ স্মৃতি। যিকোনো কথা হ'লে সদায় হাঁহি, ৰাতি 12 বজাত ফোন কৰিলেও হাঁহে। ৰাতিপুৱা ফোন কৰিলেও প্ৰথমতে হাঁহি ল'ব, দেই মা এনেকৈ ক'ব, তাৰপিছত সদায় এটা কিবা মোক গাই ল'ব, দেই আমুকটো গাচোন, মানে শিকোৱা কথা এটা প্ৰথমতে গাব দিয়ে, তো সেইটো গাওঁ, তাৰপিছতহে কথা পাতিব, তো আগতে গাই ল'ব দিয়ে। তো সেইটো কথা খুব বেছিকৈ মিছ কৰিম। বুঢ়া সত্ৰাধিকাৰ বশিষ্ঠ দেৱশৰ্মাৰ আত্মাই যেন চিৰশান্তি লাভ কৰে, তাৰেই কামনা কৰিলোঁ ভগৱানৰ ওচৰত।